কি হ'ল এতিয়া কি হ'ল মানা কৰি আছিলো নেকি দেউতা মুখখন দেখা ভালকে ডক ডক হৈ আছে আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম मिला हूँ अब जो तुमसे है दिल को मेरे कसम से सुकून मिला एक्जेक्टली মানে এইটো গানে মনত পৰিছে যেতিয়া মই পিচকুটো অন কৰিছো মানে মোৰ পোৱালি ল্যাপটপটো ওল্ড ইজ গোল্ড বুলি যে কয় তাৰে প্ৰথম ৰিজনটো হ'ল এটাচমেন্ট মানে যিমান বেছি দীঘলীয়া হৈ যায় সিমান বেছি মানে কিবা আপোন ফিল হয় সেকেন্ডটো হ'ল আন্ডাৰষ্টেণ্ডিং মানে এইটো ৰিলেশনশ্বিপৰ ক্ষেত্ৰত আৰু লগতে মোৰ ল্যাপটপটো বৰ্তমান মানে এনেকুৱা বহুত কাম থাকে যেটো মই আঙুলি দিলেহে হয় আৰু জিজে ফেমিলি আছে সময় হিচাপত কামৰ যিখন লিষ্ট সেইখন বহুত বেছি দীঘলীয়া হয় আৰু আজি ৰাতিপুৱাই যেটো সাংঘাতিক বৰষুণ গৈছে ভাই সাহাব এবাৰ পানীটো চেক কৰি লওঁ ওকে আছে প্ৰায় এই গছডাল পৰি আছে ৰে ফোনকে উঠাই থোৱা নাই ও বাপৰে এটা নতুনকে ৰুই থৈ যোৱা এইখিনি খালি এলোভেৰাডাল পুৰণা আৰু জিজে ফেমিলি বেমাৰী ঘৰৰ মানুহে ফোন কৰি খবৰ লয় কিন্তু দেউতাই আমাক খবৰ লৈ আছে যে গছত পানী দিছনে নাই ড্ৰামত পানী আছে নে নাই ৰ'ব কথাটো হ'ল যে ইন্ট্ৰটো দিব পাহৰিছো হেল্ল জিজে ফেমিলি ওয়েলকাম টু অ্যানাদাৰ নতুন ব্লগ ইয়েস ডেইলি ব্লগ ঐ মই ইন্ট্ৰ দিওঁতে তই কি হাঁহি আছ হা ইয়াতে ৰখি ইন্ট্ৰ দি থাকিলে মায়ে পিটিব গতিকে এটা কামটোতো কমিল বাৰু লিষ্টৰ পৰা সেইটো হ'ল গছত পানী দিয়াটো বৰষুণে দি দিলে ৰাতি টোপনি আহিলে নাই আহিছে দেউতাৰ লগত কথা পাতি আছ ব্ৰেকফাষ্ট দিলে বোলে চিৰাটো কিবা বনাই দিছে পোহা কিবা কয় যে আৰু লগত কিবা চাটনি নিচিনা কিবা দিছে আৰু হেৰি দিছে বোলে সেৱাই দিছে বা দে খা ৰেডি 2 বছৰ হ'ল জিম নোযোৱা কিন্তু শেপবিলাক কিন্তু এতিয়াও ইমান বেয়া হৈ যোৱা নাই আকৌ মানে অলপ চলপ কিবা কিবি আছে যাব লাগিব অতি সোনকালে কি হৈছে হা কি কৈছিলা কোৱা তাৰে পিছত কি কৈছিলা আকৌ এবাৰ মোদী চৰকাৰ দেখিছে লিষ্টত প্ৰথম কামটো হ'ল এক বাল্টি কাপোৰ ধোৱা আৰু কাপোৰখিনি তলত লৈ আনিছোঁ কাৰণ ওপৰত যিখিনি মটৰেদি উঠোৱা পানী আছে সেইখিনি খৰচ নকৰোঁ তলত যিহেতু ড্ৰামত ৰাতি ভৰ্তি হৈছে তুমি কিন্তু ওচৰত নাহিবা দূৰত থাকা কিবা এটা কাপোৰৰ পৰা কালাৰ গৈছে কিন্তু কোনটো কাপোৰ গম নাপাওঁ যোনটোৰ পৰাই চেপি আছোঁ এনেকুৱা কালাৰ ওলাই আছে দেখিছে কাপোৰ চাপোৰ ধুই আহি পেলাই যিটো গৰম লাগে ন এতিয়া বঢ়িয়াকৈ মাৰ হাতৰ গৰম পানী ফেমিলি আমি ভাবি থৈ দিছিলোঁ যে এজ এ ৰেছপনচিবল চিটিজেন আজি মা আৰু মই যাম আৰু টেষ্টটো কৰাই ল'ম কিন্তু এতিয়ালৈকে মা আৰু মোৰ উশাহ নিশাহ জ্বৰ চৰ্দি বা ধৰক কাহ তেনেকুৱা একো প্ৰব্লেম হোৱা নাই চাওঁ আৰু নেক্সট 2-3 দিন যদি তেনেকুৱা প্ৰব্লেম পাওঁ আমি নিশ্চয়কৈ লগে যাম টেষ্টটো কৰাই ল'ম কিন্তু যেতিয়ালৈ আমি ঘৰত থাকিম যিখিনি দৰকাৰী মেডিচিন ডক্টৰৰ লগত কনচাল্ট কৰি মই লৈ আনিছোঁ গোটেইখিনি আমি খাই দিম উঠি নাহিবা ৰ'বা পইচাটো ডাইৰেক্ট ল'ব নালাগে হা 5 টকা তুমি কিবা খাই ল'বা এইটোৱে তলত থৈ দিয়া মই লৈ ল'ম চেনিটাইজ কৰিব লাগিব আৰু জিজে ফেমিলি প্লেন আছিল বজাৰত গৈ পেলাই মানে ঘৰত একোৱে বস্তু নাই বস্তুখিনি লৈ আনো কিন্তু ভাবিলোঁ নেক্সট 2 দিন অন্তত চাই ল'ম মানে অন্তত ৰবিবাৰ মানলৈকে যে আমাৰো কিবা চিমটম ওলাই নেকি যাতে আমাৰ বাবে বেলেগৰ একো অসুবিধা নহয় মানে এটা কথাটো জিজে ফেমিলি গম পালোঁ যে নেক্সট কমে এসপ্তাহমান অকল আলু পিঁয়াজেদি গুজাৰা কৰিব লাগিব মা মোৰতো আৰু মাংস আছে তই কি খাবি এতিয়া বঢ়িয়াকৈ বেটাৰী লৈ আনিছোঁ আৰু আজি অক্সিমিটাৰটো টেষ্ট কৰি চাম মা আহি যা অক্সিজেন লেভেলটো মানুহে জানাটো বহুতেই বেছি দৰকাৰ গতিকে এতিয়া আপোনালোকক দেখুৱাইছোঁ এইটো কেনেকৈ চেক কৰে গতিকে উংলি ইছমে ডালনে কা ইছকো প্ৰেছ কৰনে কা এইটো দেখিছে আহি আছে কিবা কিবি এতিয়া ইয়াতে দেখুৱাব এইটো গৈ আছে 98 আছে বঢ়িয়া মানে অক্সিজেন লেভেলটো মোৰ একদম পাৰফেক্ট আছে এতিয়া নেক্সট মা মা টেষ্ট কৰোৱা চাওক কোন আহি গৈছে এইটো চাওক হেল্ল' হঠাতে ভিডিঅ' কল আহি গ'ল দিহানো মূৰত কি পিন্ধি লৈছে এইটো টুপি বা কি টুপি আকৌ পিন্ধি দিয়াচোন ধুনুকে আকৌ পিন্ধি দিয়া আকৌ পিন্ধি দেখুৱা মামাক তোমাক কি দিদাই টুপি কিনি নিদিয়ে তুমি এইটো টুপি পিন্ধিছা যে মাষ্টাৰ চেফ নেকি ফাইনেলি সেই মানুহগৰাকীৰ হ'ব গৈ আছে যোনে নিজৰ মুখখন কেতিয়াও নেদেখুৱাই আঙুলিটোকে দেখুৱাই দিছে আজি ধুনীয়া আঙুলি চাওঁ নালাগে যা নাই দেখুৱা মা আঙুলিটো নিদিলে কেনেকৈ হ'ব দে একো লৰচৰ নকৰিবি হা ডাক হৈ আছে বা মাৰো 98 পাৰ্টি 98 আছে দে এফালে হৈ আছে ভিডিঅ' এক্সপৰ্ট আৰু এফালে বনি আছে তলতে লাগিল নেকি
আৰু সবতকৈ অশান্তি লাগে যেতিয়া এক্সপোৰ্ট কৰি থাকোঁতে কাৰোবাৰ ফোন আহে আৰু এক্সপোৰ্টখিনি কাটি যায় আকৌ আগৰ পৰা কৰিব লাগে আৰু ভিডিঅ' এডিট কৰি থাকি যেতিয়া ভাত খাওঁতে দেৰি হয় তেতিয়া এনেদৰে মুচিবলগীয়া হয় ন মা ৰাতিপুৱা মুচিছই নেকি বঢ়িয়াকৈ একদম মাৰ গাত হামু কৰি আছোঁ দেউতাৰ খবৰটো পাই পেলাই আপোনালোক সকলোৱে ইমান ধুনীয়াকৈ মানে সাহস দিছে আশীৰ্বাদ কৰিছে সেই কথাটো মানে মোক মানে কি ক'ম আৰু বহুত বেছি ভাল লাগিছে জিজে ফেমিলি লগতে মোৰ বহুতখিনি মানে বন্ধু বান্ধৱে মানে খবৰ লৈয়ে আছে মানে এনেকুৱা হৈছে দিনটো মা আৰু মোৰ যে ফোন ৰিচিভ কৰি মানে অৱস্থা বেয়া হৈ গৈছে নাই মই চাওঁ নহ'লে মুখখন দেখাই দিম কিন্তু দেখাই দিওঁ নে ঘুচ বিদ্যা ঘূৰাই দিম নাই যা ঘুচ আনি আছোঁ প্ৰথমত খিৰিকীখন মাৰি লওঁ যিডালহে মহ আৰু আজি যিহেতু মাৰ হেল্পাৰ নাই গতিকে ভাবিছোঁ অলপ মাক সহায় কৰিছোঁ হেল্পাৰ মানে দেউতাৰ কথা কৈছোঁ তোতকৈ ইমান ধুনীয়া চাফাকৈ বাচন ধুইছোঁ মই গম পা হা সদায় ধুব লাগে আৰু জিজে ফেমিলি এইটো মোৰ সদায়ৰ কাহিনী চাওক সেইদিনাই জোকাইছিলোঁ আজিও সিহঁতে মোক পাহৰা নাই কা কৰি আছে কেইটা দেখিছে মোক দেখা পালে এতিয়া গোটেই কাউৰী জমা হৈ যাব ওপৰত যিবিলাক উৰি আছে চব জমা হৈ যাব এতিয়া আৰু জিজে ফেমিলি মই কৈ আছিলোঁ যে মানে যেতিয়া ঘৰৰ কিবা এটা কাম কৰোঁ সেইটো কৰি উঠি পেলাই মাক জোকাওঁ যে মা চা তোতকৈ বেছি ভালকৈ কাম কৰিছোঁ আৰু মায়ে তেতিয়া সদায় এটাই কথা কয় সদায় কৰিবি বাকী জিজে ফেমিলি দেউতাৰ লগত বঢ়িয়াকৈ কথা বতৰা চলি আছে ভিডিঅ' কলিঙো চলি আছে বৰ্তমান কোনো ধৰণৰ অসুবিধা নাই খোৱা বোৱাও কৰি আছে বঢ়িয়াকৈ আৰু লগতে আপোনাৰ অক্সিজেন লেভেলটো 97 আছে গতিকে মানে এইটো এতিয়া তোমাৰ এনে মাতিছোঁ সাপডাল ভিডিঅ' চালা ধুনীয়া আছিল নে সাপডাল কিমান দীঘল অঁ পুৰা দীঘল আছিল ন তাতকৈ বহুত বেছি ইমানমান হ'ব বাকী দৌৰি নুফুৰিবা দেই একেদিন ক'তো জিজে ফেমিলি তন্ময়ে কি ধুনীয়া কথা কৈছে যে সাপডালকনো কিয় মাৰিব লাগে সাপডালক খেদি দিব পাৰিলে ফেনাইল দিব পাৰিলে কিন্তু সেই আৰু সময়ত কোনে কি কৰে কি জানিব ভয়তে মাৰিলে নে কিছুমানে মাৰিও ভাল পায় সেইকাৰণে মাৰিলে হয়নে নহয় গুচা কি খবৰটো কি খবৰ হা আজি মায়েৰকো লৈ আনিছোঁ লগত গাখীৰ খাব দিয়া দিগদাৰ নিদিবা সেইটো ই ৰাম এনেকুৱা বেয়া মাক ঐ মাক কিয় এনেকুৱা কৰিছে নাপায় নহয় পানীকেইটা থৈ আহোঁ কেমেৰা চলি আছে গম পাই গৈছা বা নাহিবা ওপৰলৈকে নাহিবা কিয় আহিছা যোৱা ওপৰলৈ নাহিবা এইফালে নাহিবা যোৱা হ'ব কৰিব দিয়া কৰিব আচলকে লাগি যাব গুচা হেৰা কৈছোঁ নে নাই হেৰা বুলি কৈছোঁ নে নাই আচলকে লাগি যাবা পিছত এনেকৈ থাকি ই ৰাম পাগলকে কি হ'ল এতিয়া কি হ'ল মানা কৰি আছিলোঁ নে কি হ'ল এতিয়া কি হ'ল শ্বেডো ফাইট কি হ'ল এতিয়া উস্তাদি বেছি এই চাওক মা তেৰা লড়কা চাই মাংতা নাচাবি ওপৰ ফালে কেমেৰা অন হৈ আছে নাচাবি দেউতা মুখখন দেখা ভালকে এইফালে মা আছে মা এইফালে বাকীবিলাক দেখা নাপাবি আন্ধাৰ পৰা জিজে ফেমিলি বস্তু এটা খাবলৈ খুব মন গৈ আছে আৰু গাখীৰ খালে যে জিজে ফেমিলি ওপৰ উঠটোত যে লাগিছে এইটো বস্তু বহুত ভাল লাগে আৰু সৰু জেগাতে খাই উঠি পেলাই একদম এনেকৈ মুচি দিওঁ পুৰা মোৰ বহুত ফেভৰেট বস্তু জিজে ফেমিলি য়েছ যেনেকুৱা পাৰ্লেজি বিস্কুট তেনেকুৱা পাপৰ ফেমিলি খোৱাৰ আগত বঢ়িয়াকৈ মাল্টিভিটামিনটো খাই লৈছোঁ আৰু তাৰে পিছত আপোনালোকৰ নাম পঢ়িবলৈ ওলাইছোঁ কিন্তু তাৰে আগত এটা এনাউন্সমেণ্ট যে য়েছ আমাৰ অতি সোনকালে জিজে ফেমিলি 10K হ'বলৈ গৈ আছে গতিকে যিমান পাৰে শ্বেয়াৰ কৰক কাৰণ 10Kত আহি আছে এটা বঢ়িয়া আছে গিভ ৱে জিজে ফেমিলি এতিয়া বঢ়িয়াকৈ আপোনালোকৰ নামকেইটালৈ আহিছোঁ আব্দুল জেহেন ফ্ৰম নলবাৰী দেৱজিৎ ব্লগ ফ্ৰম ধূপধৰা গোৱালপাৰা ভাস্কৰ চক্ৰৱৰ্তী কিশোৰ ব্লগ আৰু লাষ্টলি দীপাংকৰ ফ্ৰম বোকাখাট য়েছ গতিকে এইটো আছিলে আজিৰ এটা একদম শ্বৰ্ট এণ্ড চিম্পল ব্লগ ইনষ্টাগ্ৰামৰ ID আছে জিজে ফেমিলি ডেছক্ৰিপশ্যনত যাওক আৰু ফ'ল' কৰক সোনকালে যদি ভাল পাইছে লাইক কৰক যদি বেয়া পাইছে ডাইৰেক্ট ডিছলাইক কৰক নতুন ভিডিঅ'ত পুনৰ লগ পাইছোঁ টিল দেন টাটা বাই বাই জয় অসম বাই বাই